নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলো নিশ্চয় ভালে আছে চাগে। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ 77 সংখ্যক 15 আগষ্টৰ স্বাধীনতা দিৱসৰ উপলক্ষে এটি চুটি ভিডিঅ'। এই ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পাব। আৰু আমি কাম আগতেও কৈ আহিছিলোঁ আপোনালোকক যে আমি ইউটিউব চেনেলত আপোনাৰ ইউটিউবত এটা জোনাক নামৰ এটা চেনেলত চুটি ছবি আমি নিৰ্মাণ কৰি আপোনালোকৰ মাজলৈ আগবঢ়াই দিওঁ। যিহেতুকে অকণমান এই চুটি ছবিখনৰ দৃশ্য মই আপোনালোকক মোৰ ভিডিঅ'টোৰ যোগেদি আপোনালোকলৈ আগবঢ়াই দিছোঁ, নিশ্চয় আপোনালোকে ভাল পাব। এয়া মোৰ নিজৰে পৰিবাৰ, তেখেতকো মই এবাৰ এই আমাৰ এই চেনেলটোত কাম কৰাৰ অকণমান সুবিধা দিলোঁ। এয়া আপোনালোকে চাওক, অকণমান মই সেই ছবিখনৰ এটা দৃশ্য দিছোঁ আৰু নিশ্চয় আপোনালোকে সেই ছবিখন আপোনালোকে চাব আৰু সকলোৱে আগলৈ গৈ এইদৰে যিদৰে আপোনালোকে মৰম চেনে দি আছে আমাক, আগলৈ গৈ এই ছবিবিলাক নিৰ্মাণ কৰাত আমাক আপোনালোকে সহায় কৰিব আৰু উৎসাহ দিব, প্ৰেৰণা দিব। আৰু যিসকলে চাইছে আমাক কমেণ্ট বক্সত নিশ্চয় আমাক কমেণ্ট কৰিব। আৰু মই আজি আপোনালোকক এই ভিডিঅ'টো আগবঢ়াই দিছোঁ এইদৰে যাতে আমি আপোনালোকৰ মাজলৈ আৰু নতুন নতুন ধুনীয়া কাহিনী লৈ আগবাঢ়ি আহিব পাৰোঁ। সেয়াকে আমাক আশীৰ্বাদ কৰিব। আজিলৈ আহিছোঁ বন্ধুসকল, বাই।